জুন গগৈ এইবাৰ শিবসাগৰ বিজেপিত অন্তকণ্ডল ৰাজহুৱাভাৱে 16 গৰাকীকৈ বিজেপি কৰ্মীয়ে পদত্যাগ কৰিছে শিবসাগৰ বিজেপিৰ আইটি সেলৰ 16 গৰাকীকৈ কৰ্মীয়ে এই মুহূৰ্তত পদত্যাগ কৰিছে এটা ডাঙৰ খবৰ জনাইছো আপোনালোকক এটা বিগ ব্ৰেকিং শিবসাগৰ বিজেপিত অন্তকণ্ডল 16 গৰাকীকৈ বিজেপিয়ে কৰ্মীয়ে এই মুহূৰ্তত পদত্যাগ কৰিছে আৰু ৰাজহুৱাভাৱে পদত্যাগ কৰিলে 16 গৰাকী বিজেপি কৰ্মীয়ে শিবসাগৰ বিজেপিৰ আৰু একেলগে পদত্যাগ কৰিলে ৰাজহুৱাভাৱে একেলগে তেওঁলোকে পদত্যাগ কৰিছে আৰু এই পদত্যাগ পত্ৰ হোৱাটছআপ যোগে শিবসাগৰ বিজেপিৰ সভাপতিলৈ প্ৰেৰণ কৰিছে শিবসাগৰ আইটি সেলৰ 16 গৰাকী বিষয়ববীয়া এই মুহূৰ্তত পদত্যাগ কৰিছে আৰু শিবসাগৰ বিজেপিৰ সভাপতিলৈ এই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে হোৱাটছআপ যোগে আৰু মুখ্যমন্ত্ৰীয়ে বিজেপিৰ আইটি সেলৰ বাৰ্তালাপ কাৰ্যসূচীত নিমন্ত্ৰণ নাপালে আটাইকেইজনে তাৰ ক্ষোভতে তেওঁলোকে পদত্যাগ কৰা বুলি তেওঁলোকে মন্তব্য প্ৰদান কৰিছে আৰু নিমন্ত্ৰণ লাভ নকৰাৰ ক্ষোভত একেলগে 16 কৰ্মীয়ে পদত্যাগ কৰিছে কলাক্ষেত্ৰত অনুষ্ঠিত হৈছিল ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহক সভা আৰু 29 তাৰিখে বিজেপিৰ আইটি সেলৰ সৈতে মুখ্যমন্ত্ৰীৰ বাৰ্তালাপ কাৰ্যসূচী অনুষ্ঠিত হৈছিল য'ত শিবসাগৰ আইটি সেলৰ আটাইকেইজন পদত্যাগ কৰা আটাইকেইজন কৰ্মীয়ে নিমন্ত্ৰণ নাপালে যাৰ ফলত তেওঁলোকে পদত্যাগ কৰিলে আৰু পদত্যাগ পত্ৰ হোৱাটছআপ যোগে শিবসাগৰ বিজেপিৰ সভাপতিলৈ প্ৰেৰণ কৰিছে এয়া আপোনালোকে দেখি আছে এয়া হোৱাটছআপ মেছেজ শিবসাগৰ বিজেপিৰ সভাপতিলৈ প্ৰেৰণ কৰা আৰু ৰাজহুৱাভাৱে তেওঁলোকে 16 গৰাকীকৈ বিজেপি কৰ্মী আই টি সেলৰ শিবসাগৰ জিলা বিজেপিৰ আই টি সেলৰ 16 গৰাকী বিষয়ববীয়াই এই মুহূৰ্তত পদত্যাগ কৰিছে আমাৰ হাতত নাম আছে কোন বিষয়ববীয়াই কোন কৰ্মীয়ে পদত্যাগ কৰিছে আপোনালোকক জনাবলৈ চেষ্টা কৰিম 16 গৰাকীকৈ বিজেপি কৰ্মীয়ে ৰাজহুৱাভাৱে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে বিজেপিৰ সভাপতিলৈ শিবসাগৰ বিজেপিৰ সভাপতিলৈ আৰু সামাজিক মাধ্যম কোষৰ শিবসাগৰ জিলাৰ সামাজিক মাধ্যম কোষৰ ৰাজীৱ ফুকন তেওঁ আহ্বায়ক আছিলে ৰোহিণী বৰুৱা সহ আহ্বায়ক সুজিত দত্ত সহ আহ্বায়ক মন ময়ূৰী হাজৰিকা সহ আহ্বায়ক বিৰু মালাকাৰ সদস্য বিকাশ কলিতা সদস্য সঞ্জীৱ দত্ত সদস্য প্ৰতিভা কুৰ্মী সদস্যা চুম্পী দুৱৰা সদস্যা শান্তনু দত্ত সদস্য অৰুণজ্যোতি বৰা সদস্য মিৰ্জুপ্ৰতিম গগৈ সদস্য উজ্জ্বল বৰা সদস্য মাইনা শৰ্মা সদস্যা দীপজ্যোতি গগৈ সদস্য আৰু পুষ্পামণি কোঁৱৰ সদস্যা এই 16 গৰাকীকৈ কৰ্মীয়ে এই মুহূৰ্তত পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে বিজেপিৰ শিবসাগৰ জিলা সভাপতিলৈ আৰু কলাক্ষেত্ৰত বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা যিহেতু অনুষ্ঠিত হৈছিলে 29 তাৰিখে তেওঁলোকৰ ৰাজ্যৰ বিজেপিৰ আই টি চেলৰ বিষয়ববীয়াৰ সৈতে মুখ্যমন্ত্ৰীৰ বাৰ্তালাপ কাৰ্যসূচী লৈছে য'ত সেই বাৰ্তালাপ কাৰ্যসূচীত শিবসাগৰৰ আই টি চেলৰ 16 গৰাকীকৈ কৰ্মীক নিমন্ত্ৰণ নিদিয়াৰ অভিযোগ উত্থাপিত হৈছিলে তাৰ পাছতেই কিন্তু বিজেপিৰ শিবসাগৰ জিলা সভাপতিক পদত্যাগ পত্ৰ প্ৰেৰণ কৰি এতিয়া তেওঁলোকে পদত্যাগ কৰিছে আৰু সামাজিক মাধ্যমত এই হোৱাটছআপৰ যিখন পদত্যাগ পত্ৰ হোৱাটছআপযোগে প্ৰেৰণ কৰা যিখন পদত্যাগ পত্ৰ যথেষ্ট চৰ্চা লাভ কৰিছে তাৰ পাছতে কিন্তু একাংশৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু শিবসাগৰ জিলাৰ সামাজিক মাধ্যম কোষৰ নিমন্ত্ৰণ নজনোৱাৰ বাবে তেওঁলোকে পদত্যাগ কৰিছে বুলি তেওঁলোকে হোৱাটছআপযোগে বিজেপিৰ শিবসাগৰ জিলা সভাপতিক এই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আপোনালোকে স্ক্ৰীণত দেখি আছে এটা এটাকৈ নাম উজ্জ্বল বৰা মাইনা শৰ্মা আটাইকেইজন আহ্বায়কৰ পৰা আদি কৰি সদস্যালৈকে তেওঁলোকে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে একেলগে ৰাজহুৱাভাৱে 16 গৰাকীকৈ বিজেপি কৰ্মী আই টি চেলৰ শিবসাগৰ জিলাৰ